বহুত ভাল পাওঁ তোমাক। কিমান ভাল পাওঁ ক'ব নোৱাৰিম, কিন্তু ভাল পাওঁ বহুত তোমাক। ভাল লগাবোৰনো কেতিয়া ভাল পোৱা হৈ গ'ল গমেই নাপালোঁ। যেতিয়া তোমাক প্ৰথম লগ পাইছিলোঁ তুমি গম পোৱা নাছিলা। তোমাৰ চকু জুৰিলৈ লাজভাৱে চাই আছিলোঁ। প্ৰথম দেখাতে আমি বহুত দূৰ আগবাঢ়ি গৈছিলোঁ, যেনিবা বহুত দিনৰ চিনাকি আমি। তুমি হাতৰ স্পৰ্শত জগাই দিছিলা প্ৰেমৰ শিখৰ। তোমাৰ বুকুৰ কলিজাই মোকো দেখাইছিল ভাল পোৱাৰ ঠিকনা। সপোনবোৰেও পাহি মেলিছিল, দুপাখি মেলি উৰিব খুজিছিল। ভাল পোৱাবোৰেও হেৰুৱাইছিল গতি, মৰমবোৰ সাৰ পাই উঠিছিল। এটা সময়ো থাকিব নোৱাৰিছিলোঁ তোমাৰ মুখৰ মাত নুশুনাকৈ। কেনেকৈ বুজাব নোৱাৰোঁ মই। এনেকুৱা লাগে যেন তুমি মোৰ সদায় কাষতেই আছা। যেতিয়া তুমি ফোন কৰা, নেটৱৰ্ক নাপায় মোবাইলটো লৈ মই বাহিৰলৈ ওলাই যাওঁ, তেতিয়া বাহিৰত মৃদু বতাহে যেন আমাৰ ভাল পোৱাবোৰ বহুত দূৰলৈ উৰুৱাই নিছে। কুঁৱলী হিমচেঁচাই যেন ঢাকি পেলাইছে। আজিও ৰৈ চাই আছোঁ, বতাহে যেন আকৌ ভাল পোৱাবোৰ উভতাই আনে। হিমচেঁচাই যেন ঢাকি নাৰাখি আকৌ পোহৰাই ৰাখে। নামঘৰ দেখিলে ভগৱানক প্ৰাৰ্থনা কৰোঁ, যেন মোৰ ভাল পোৱাবোৰ কেতিয়াও হেৰাই নাযায়, সদায় কাষতে থাকে। এই বুকু অভিমান কৰি আজিও আঁতৰি আছে। আৰে মানুহ মাত্ৰেই ভুল কৰিলোঁ, ক্ষমা বিচাৰিছোঁ। মোক দুখ দিয়া, মোক মাৰা, যি কৰা, কিন্তু কেতিয়াও অভিমান কৰি আঁতৰি নাযাবা দেই পোৱালি। বহুত ভাল পাওঁ তোমাক, কিয় বুজি নোপোৱা। বহুত ভাল পাওঁ তোমাক। জীৱনটোৰ শেষ দিনটোলৈকে তোমাকেই ভাল পাওঁ।